মাননীয় বিভিন্ন চেনেলৰ সাংবাদিক বন্ধুসকল, আপোনালোকৰ জৰিয়তে আমি ছয়দুৱাৰ অংগনবাড়ী কেন্দ্ৰৰ প্ৰকল্পৰ অন্তৰ্গত কেন্দ্ৰসমূহক অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে আমাৰ দুখ দুৰ্দশা দুৰ্গতিৰ কথা অভাৱ অভিযোগ এইখিনি চৰকাৰৰ অৱগত হোৱাকৈ তেখেতসকললৈ এটা বাৰ্তা পঠাবৰ কাৰণে আমাৰ এই আজি অনুষ্ঠান আয়োজন কৰা হৈছে। এতিয়া কথা হ'ল, আমাৰ অংগনবাড়ীসকলৰ কামৰ কোনো নিৰ্দিষ্ট সময়সীমা নাই। আমাৰ কৰ্মীসকল পুৱা 8 বজাত ওলাই গৈ নিজৰ কেন্দ্ৰৰ কাম সম্পূৰ্ণ কৰাৰ লগতে 12 বজালৈকে আমাৰ সম্পূৰ্ণ ডিউটি হয়। তাৰপিছত আমি ঘৰে ঘৰে গৈ যিসকল 6 মাহৰ পৰা 3 বছৰ শিশু তেওঁলোকক ওজন কৰিব লাগে, প্ৰসূতি মাতৃ, গৰ্ভৱতী মাতৃ, তেখেতসকলৰ খা খবৰ কৰিব লাগে, তেখেতসকলৰ ওজন গোটেইখিনি খা খবৰ লৈ কোনে কেতিয়া বেজি ল'ব লাগে সেইখিনি খা খবৰ কৰি আমি 1:30-2 বজাত আহি ঘৰ পাওঁ। আৰু তাৰপিছত আমাৰ বিভিন্ন কাম থাকে, যেনে এতিয়া বহুত সংখ্যক নিৰ্বাচনৰ আওতাত পৰিছোঁ, আমি BLO কৰিব লাগে, যিকোনো সময়তে আমাৰ যদি যেতিয়া NRC সময় আছে তেতিয়া আমি FLO কৰিব লাগে, আমি ভেকচিনৰ কাম কৰিব লাগে, হস্পিটেলত আমি পলিঅ' ডিউটিত যাব লাগে। আমাৰ কামৰ কোনো নিৰ্ধাৰিত সীমা নাই। সাধাৰণতে কোৱা হয় আমাৰ ডিউটি আমাৰ আছিলে সেৱা 6টা, কিন্তু বৰ্তমান আমাৰ সেৱা 6টা হৈ থকা নাই, আমাৰ 12টালৈ 12টাতকৈ অধিক হৈছে। আমাৰ কামৰ বোজাত আমি মূৰ দাঙিব নোৱাৰা হৈ পৰিছোঁ। তাৰ সেই অনুপাতে আমাৰ চৰকাৰে যিটো আমাক একেবাৰে নগণ্য মাননি দিছে সেইটোৰে আমাৰ চলিবলৈ অতি অসুবিধা হৈছে। সেয়েহে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া অৱগত কৰিব বিচাৰোঁ যে এই অতি ন্যূনতম মাননিৰে আমাৰ চলিবলৈ অতি অসুবিধা, যিহেতু আমাৰ কৰ্মী সহায়কৰ ঘৰ আছে, প্ৰতিসন্তান আছে, তেওঁলোককো আমি খোৱা বোৱা পোহপাল দিব লাগে, সেইসকলক সেইখিনি কৰিবলৈ আমি অপাৰোঁ। আৰু আমি ইমান কম মাননীৰে চলিব লাগে, ইমান বেছি কাম কৰিব লাগে যে সেইখিনি কামৰ তুলনাত আমাৰ অতি নগণ্যটো হয়েই। আৰু আমি তাৰ কাৰণে আমি ঘৰতো কাম কৰা মানুহ লগাব নোৱাৰোঁ, যিহেতু আমাৰ পইচাৰ অসুবিধা। সেয়েহে আমি মুখ্যমন্ত্ৰী ডাঙৰ অনুৰোধ জনাইছোঁ তেখেতে যাতে আমাৰ পাৰিশ্ৰমিক বৃদ্ধি কৰি আমাৰ কিন্তু কৰ্মী সহায়িকা কামলৈ ভয় নকৰে, যিমান বোজা জাকি দিছে আমাৰ সকলো কৰ্মী সহায়িকাই মূৰ পাতি গ্ৰহণ কৰিছে, যিহেতু আমি সেৱাৰ মনোভাৱ লৈ আমি আগবাঢ়ি আহিছোঁ, আমি দেশৰ সেৱা সমাজৰ সেৱা কৰিম বুলি। সেয়েহে কিন্তু সেৱা কৰিলেতো আৰু আমাৰ পেট নভৰে, আমাৰ নিজৰ সন্তান আছে, শিশুসকলক আমি সময়মতে খোৱা যোগাৰ দিব পৰা নাই, সময়মতে এযোৰ ভাল কাপোৰ দিব পৰা নাই। সেয়েহে মন্ত্ৰী মহোদয়ক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আমাক যেন অতি শীঘ্ৰে আমাক মাহীয়াই দৃষ্টিৰে নাচায়, আমাক তেখেতৰ নিজৰ বুলি আমাক যাতে কাম কৰা দুগুণ উৎসাহ দিব পাৰে, সেয়েহে তেখেতলৈ বিনম্ৰভাৱে এই আহ্বান জনাইছোঁ। প্ৰকল্পৰ পৰা আমি এটা মেছেজ দিব বিচাৰিছোঁ অসম চৰকাৰক, যে অসম চৰকাৰে আমাৰ গাঁওখনত এনেকুৱা এখন আঁচনি জাপি দিছে যিখন আঁচনিৰ নাম হৈছে পোষণ পোষণ অভিযান। সেই পোষণ অভিযানে আমি ছেপ্টেম্বৰ মাহৰ 1 তাৰিখৰ পৰা সেই মাহ 30 ছেপ্টেম্বৰলৈকে আমি পোষণৰ কাম কৰিব লাগে। কিন্তু পোষণৰ কাম কৰোঁতে আমাক মাননি দিয়ে কিমান টকা 1000, কিন্তু গোটেই মাহটো আমি মিটিং কৰিব লাগে, কিবা খাদ্যমেলা পাতিব লাগে, কিবা পাতিব লাগে, সেই 1000 টকাৰে আমাৰ একোৱেই নহয়। গতিকে আমি মাননীয় অসম চৰকাৰক তাৰপৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে পোষণ অভিযানত আমি কাম কৰিম, কাম নকৰা নহয়, কাৰণ আমাৰ মহিলাসকল কাম কৰিবলৈ ওলাই আহিছে, কাম কৰিম, কিন্তু আমাক প্ৰথমতে মাননীটো বৃদ্ধি কৰি দিয়ক, কাৰণ এনেকুৱা মানে আমি কাম কৰিব লগা হৈছে, আমাৰ নিজৰ মাননীও নাই, সিফালে আকৌ পোষণ অভিযানৰ কামো কৰিব লাগে। পোষণ অভিযানত আমাক 10 পেজৰ এখন MPR দিছে, সেই MPRখনো আমাক কাৰ্যালয়ৰ পৰা যোগান ধৰা নাই বুলিছে। সেই MPRখন কি কৰিছোঁ আমি সকলোৱে নিজে মানে ফটোষ্টেপ কৰি ল'ব লগা হৈছে, সেই পইচাবিলাক আমি ক'ত পাম, কাৰণ আমি 1 কোটি টকাকে অংগনবাড়ী কৰ্মীহে মাননীহে পাওঁ, আমিতো মজুৰি নাপাওঁ, গতিকে সেই পইচাবোৰ আমি ক'ত পাম, সেইখিনি পইচা আমাক কাৰ্যালয়ে যোগান ধৰক, নহ'লে অসম চৰকাৰে যোগান ধৰক, তেতিয়া আমি সকলো কাম নিয়াৰিকৈ কৰি যাম। অসম চৰকাৰে ভাবিছে একাধিক মহিলা মানুহ, গতিকে মহিলাক আমি সদায় এনেকৈ চলাই যাম, সেই বস্তুটো আপোনালোকে নাভাবিব, কাৰণ কিয় মহিলাও এটা ডাঙৰ শক্তি, গতিকে আমি কাম কৰি যাম, আমি কাম নকৰা নহয়, আপোনালোকে যিমানেই কামত বুজা দিয়ক আমি কৰি যাম, কিন্তু আমাক সেই অনুপাতে মজুৰি দিয়ক। সেই কথাটো মই অসম চৰকাৰৰ তৰফৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে আজিকালি হাজিৰাই হয় 300 টকা এগৰাকী মানুহক, কিন্তু আমাক নিদিয়ে মাননি দিয়ে কিমান আপোনালোকে জানেই সকলোৱে, গতিকে আপোনালোকে মাননি ঠাইত মজুৰি দিয়ক। সেইটো আমাৰ চৰ্দৰ প্ৰকল্পৰ হৈ কৰ্মী সহায়কৰ হৈ আমি সন্থাৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ, আৰু আমি পোষণৰ কাম কৰি যাম, কিন্তু আমাক পোষণত আমাক পইচা দিব লাগিব, পইচা যদি বেছিকৈ নিদিয়ে আমি পোষণৰ কাম নকৰিম, কাৰণ আমি সন্থাই সেইটো সংকল্প ল'মেই গোটেইখিনিয়ে। আন এটা কাৰণে ল'ম, আমাক 1000 টকা গোটেই মাহটো পোষণৰ কাম কৰিবলৈ দিয়ে, সেইটো
কথা নেকি আর এটা তো সম্ভব নহয় আমার নিজৰ নিজৰ একোখন একোখন ঘৰ আছে আমি ল'ৰাটো নিজে আহোঁ আৰু ৰাতিপুৱা আমি আঠটা বজাত ইউনিফৰ্ম পিন্ধোঁ পিন্ধাৰ পিছত কি হয় আমি ইউনিফৰ্ম খুলিবলৈ সুবিধাই নাপাওঁ আকৌ কোনোবা কেন্দ্ৰটো বন্ধ কৰি আহিলে বোলে পাব্লিক হেল্থৰ মানুহ আহিছিল আপোনাক মাতিছিলে তালে দৌৰোঁ এই আপোনাক হস্পিটেললৈ মাতিছিলে তালে দৌৰোঁ আমাৰ সপ্তম আঁচনিৰহে কাম আছিলে কিন্তু ইমান বেছিখিনি আঁচনি আমাক কিয় জাপি দিছে আঁচনিও জাপি দিয়ক কাম কৰি যাম কিন্তু আমাক মাননি ঠাইত মজুৰি দিয়ক তাকে তো মই অনুৰোধ কৰিছোঁ অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ অংগনবাদী কৰ্মীসকলক আমাক এটা পোষণৰ কাম কৰিবৰ কাৰণে এটা আমাক মোবাইল দিছিল চৰকাৰে আমাক এটা মোবাইল দিছিল সেই মোবাইলটো আমাৰ কাম কৰিব পৰা মানে উপযুক্ত নহয় সেই মোবাইলটোত আমি যদি কাম কৰিবলৈ আৰম্ভ কৰোঁ না আপোনাৰ নেটৱৰ্ক নাপায় না একোৱে নাপায় তাৰ উপৰি পোষণৰ কামখিনি আমাক মোবাইলত কৰিবলৈ দিছে ঠিকেই কিন্তু আমাক এতিয়া এনেকুৱা এটা পৰিস্থিতি কৰিছে পোষণৰ আমি মোবাইলত ৰিপৰ্টটোতো দিওঁৱেই তাৰ উপৰি এইটো মাহৰ পৰা আমাক মানে আকৌ পোষণৰ ওপৰত আপোনাৰ সাত পেজৰ এখন এম পি আৰ আমাক নিজে জেৰক্স কৰিছোঁ কৰি কৰি আমি সেই ৰিপৰ্ট দিবলগীয়া হৈছে এম পি আৰ আমাৰ এখনেই নহয় অনলাইন অফলাইন আৰু এইবাৰ জাপি দিছে এখন পোষণ অভিযানৰ ওপৰত এখন এম পি আৰ সেই এম পি আৰখন যদি আমাক আমি কাম কৰিবৰ কাৰণে ওলাই আহিছোঁ কিন্তু সেই এম পি আৰখন যদি আমাক যোগান ধৰে চৰকাৰে যদি আমাক যোগান ধৰে তেতিয়া আমি কৰিবলৈ সুবিধা হয় যিহেতুকে আমাৰ কৰ্মীসকলে যিখিনি আমাৰ মাননি পায় সেই মাননিখিনি ভিত্তি কৰি আমি ইমানখিনি কাম কৰিব নোৱাৰোঁ।